মাফ করে আছে পদবটিয়া কয় প্রদান করবলৈ আহিছিল আজি দেউতার অনুপস্থিতি দেউতাক সেবা জনায় আপনি বুকুত বান্ধি ভোট প্রদান করবলৈ উলাইছে না নিশ্চয় মই স্মরণ কৰিছো যে তেওঁ আমার গুটে মূল যাত্রা কেনেদরে মোক আগুয়াই লৈ গল যি ধরনের পরামর্শ দিলে আর রাজনীতি বিষয়ে তেওঁ কোনকিটা কথা মোক শিকাই গল আর অসমৰ ৰাইজৰ প্ৰতি তেওঁলোকৰ যে ইমান শ্রদ্ধা আছিলে অসমৰ ৰাইজৰ প্ৰতি যে ইমান মৰম আছিল তেওঁ নিজৰ শেষ বার্তাত সদায় অসমৰ ৰাইজৰ পৰা আশীর্বাদ বিচাৰিছিল আৰু মই অসমৰ ৰাইজৰ পৰা আমি আশা কৰোঁ যে তেওঁলোকে অসমখন আগুৱাই লৈ যাব। আজি মাৰ আপোনাৰ মা আজি আমি তেখেত আহিব পৰা অৱস্থা না মোৰ মাতৃ দুৰ্ভাগ্যজনকভাৱে আজি শাৰীৰিক অসুস্থতাৰ কাৰণে আজি অসমত নাই তেওঁ চিকিৎসা ইতিমধ্যে গ্ৰহণ কৰি আছে দিল্লীত আৰু সেই কাৰণে আজি ইয়াত অসমত আজি নাই ৰঙালী বিহুৰ লোক তেখেতক জনাইছো আৰু আশা কৰো যে যোৰহাটৰ ৰাইজে এটা সঠিক সিদ্ধান্ত লব দাদা যোৱাবাৰ পাৰ্চেণ্টেজ 72 আছিল এবাৰ এই পুৱাই এতিয়া এই সময়তে আপুনি সকলোকে ক'ব নে ওলাই আহক পাৰ্চেণ্টেজ প্ৰথমতে ক'লো মই সবকে অনুৰোধ জনাইছো প্রথম বিশেষকৈ প্ৰথমবাৰ যিসকলে ভোট দিবলৈ প্ৰথমবাৰ বাবে ভোট দিব যিসকলৰ ঘৰ যিসকলে বাহিৰত চাকৰি কৰি আছে তেওঁলোকে অসমলৈ উভতি আহিছে আজি সকলোৱে নিজৰ যে সাংবিধানিক কৰ্তব্য দায়িত্ব যে পালন কৰিছে লোকতান্ত্ৰিক কৰ্তব্য দায়িত্ব যে পালন কৰিছে মই সবকে অনুৰোধ জনাইছোঁ আৰু আশা কৰোঁ ভোটাৰো আমাক সহায় কৰে ভবা নাছিল কিন্তু হয় মোৰ কাৰণে অলপ মানে এটা বেলেগ এবাৰ এটা অভিজ্ঞতা হ'ব আৰু চাওঁ এতিয়া আশা খালি মই বতৰটোৱে চাইছো বতৰ যদি ভাল হৈ থাকে আমাৰ ৰাইজ মই যিমান মই গম পাইছো যথেষ্ট আশাবাদী সকলোৱে ওলাই আহি ভোট প্ৰদান কৰিবলৈ বিচাৰে মানুহৰ মাজত যথেষ্ট উৎসাহ মই ইতিমধ্যে অনুভৱ কৰিছোঁ আৰু আশা কৰোঁ যে আমাৰ যিমানবোৰ ৰাইজ ভোট দিবলৈ বিচাৰে সকলোৱে ওলাই আহি ভোট দি প্ৰদান কৰে ৰেয়া গৌৰৱ গগৈৰ প্ৰতিক্ৰিয়া গৌৰৱ গগৈয়ে তেওঁ কিছু ভাষ্য আগবঢ়ালে কিছু মন্তব্য কৰিছে সকলোকে ওলাহী ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আচলতে সকলোৰে আহ্বান যে যিহেতু আজি ৰাইজৰ দিন আজি ভোটাৰৰ দিন ভোটাধিকাৰ সাব্যস্ত সকলোৱে কৰে ৰাজ্যৰ 5টা সমষ্টিত প্ৰথম পৰ্যায়ৰ এই যি ভোট যুদ্ধ আৰু প্ৰত্যেক